এগৰাকী মহিলাই মুখ্যমন্ত্ৰীৰ ওচৰত অভিযোগ দাখিল কৰিছিল শিলচৰত আৰু তাৰ পাছতে এগৰাকী অসহায় মহিলাৰ ওচৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত তেওঁ ঘূৰাই পালে নিজৰ হেৰাবলগীয়া মাটি। আমি জনা আছোঁ এগৰাকী অসহায় মহিলাৰ ওচৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ঘূৰাই পালে মাটি। মুখ্যমন্ত্ৰী বৰাকলৈ যাওঁতে সাক্ষাৎ কৰিছিল মহিলাগৰাকীয়ে, যিটো ভিডিঅ' আপোনালোকে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল, আপোনালোকে সকলোৱে দেখিছিল। কান্দোনত ভাগি পৰা সেই মহিলাগৰাকীক সান্তনা দিছিল মুখ্যমন্ত্ৰীয়ে। আৰু সেই মহিলাগৰাকীৰ যি মাটি বাৰীক লৈ যি সমস্যা আছিল, সেই সমস্যা নিষ্পত্তিৰ আশ্বাসো দিছিল মুখ্যমন্ত্ৰীয়ে। মহিলাগৰাকীৰ দুকঠা মাটিত চলিছিল বেদখল আৰু ভূমাফিয়াৰ কবলত পৰি হাৰাশাস্তি মহিলাগৰাকীৰ। আৰু দুদিন পিছতে মহিলাগৰাকীৰ কাষত উপস্থিত শীৰ্ষ আৰক্ষী, আৰক্ষীৰ লগতে উপস্থিত হল প্ৰশাসনৰ উচ্চ পদস্থ বিষয়ায়ো, লগে লগে নিষ্পত্তি হল দীৰ্ঘদিনীয়া সমস্যা। মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন মৌচুমী দে নামৰ মহিলাগৰাকীয়ে। আমি এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ, কিয়নো কিছুদিন পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিলচৰলৈ গৈছিল আৰু সেই সময়ত এগৰাকী মহিলাই কান্দি কান্দি, আমি দৃশ্যাংশ দেখুৱাই, যি দৃশ্যাংশ দেখিছে আপোনালোকে দৃশ্যাংশ দেখুৱাম, আমি পূৰ্বে সেই দৃশ্যাংশটো আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ, যে এগৰাকী মহিলাই কান্দি কান্দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত নিজৰ দুখ দুৰ্দশাৰ কথা কৈছিল। সেই মহিলাগৰাকীৰ কিছু মাটি বাৰীক লৈ সমস্যা হৈছিল, ভূমাফিয়াই তেওঁৰ মাটি দখল কৰা বুলি তেওঁ মুখ্যমন্ত্ৰীৰ ওচৰত তেওঁ অভিযোগ দিছিল আৰু কান্দি কান্দি মুখ্যমন্ত্ৰীৰ ওচৰত তেওঁ নিজৰ সমস্যাৰ কথা কৈছিল। আৰু সেই সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁক আশ্বাস দিছিল যে তেওঁৰ সমস্যাৰ সমাধান হ'ব। আৰু মুখ্যমন্ত্ৰীৰ আশ্বাসৰ পিছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত মহিলাগৰাকীৰ ওচৰত গৈ উপস্থিত হ'ল আৰক্ষী। আজি কিছুদিন পূৰ্বে আমি দৃশ্যাংশ দিছোঁ, কিছুদিন পূৰ্বৰ সেই ভিডিঅ'টো, যিটো ভিডিঅ' ভাইৰেল হৈ পৰিছিল, সকলোৱে দেখিছিল। আচলতে এগৰাকী মহিলাক মুখ্যমন্ত্ৰী এগৰাকী আশ্বাস দিছিল, মহিলাগৰাকীয়ে নিজৰ সমস্যাৰ কথা কৈছিল, তেওঁৰ যি ভূমি বিবাদ আছিল, তেওঁৰ ভূমিক লৈ যিখিনি সমস্যা আছিল, ভূমাফিয়াই মহিলাগৰাকীক কৈছিল যে তেওঁৰ দুই কথা মাটি ভূমাফিয়াই দখল কৰিছিল। আৰু তাৰ পাছতে মহিলাগৰাকীয়ে কান্দি কান্দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত নিজৰ সমস্যাৰ কথা কৈছিল। মুখ্যমন্ত্ৰীয়ে মহিলাগৰাকীক আশ্বাস দিছিল আৰু তাৰ পাছতেই মহিলাগৰাকীৰ ওচৰত উপস্থিত হৈছে অসম আৰক্ষী। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ঘূৰাই পাইছে নিজৰ মাটি। মুখ্যমন্ত্ৰী বৰাকলৈ যাতে সাক্ষাৎ কৰিছিলে এগৰাকী মহিলাগৰাকীয়ে। কান্দোনত ভাগি পৰা মহিলাগৰাকীক সান্তনা মুখ্যমন্ত্ৰীৰ সমস্যা নিষ্পত্তিৰ আশ্বাসো দিছিল মুখ্যমন্ত্ৰীয়ে। মহিলাগৰাকীৰ দুই কথা মাটিত চলাইছিল বেদখল, ভূমাফিয়াৰ কবলত পৰি হাৰাশাস্তি মহিলাগৰাকীৰ। আৰু দুদিন পিছতে মহিলাগৰাকীৰ কাষত উপস্থিত হৈছে শীৰ্ষ আৰক্ষীৰ, লগতে উপস্থিত হ'ল প্ৰশাসনৰ উচ্চ পদস্থ বিষয়াও, আৰু লগে লগে নিষ্পত্তি হ'ল দীৰ্ঘদিনীয়া সমস্যা। মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন মৌচুমী দে নামৰ এগৰাকী মহিলাৰ। আমি এইখিনি মাটি, এই দুই কথা মাটি মহিলাগৰাকীয়ে অভিযোগ দিছিল যে এই দুই কথা মাটি মহিলাগৰাকীৰ ভূমাফিয়াই দখল কৰাৰ চেষ্টা চলাইছিল বা দখল কৰিছিল। আৰু তাৰ পাছতে কান্দি কান্দি মহিলাগৰাকীয়ে মুখ্যমন্ত্ৰীৰ ওচৰত নিজৰ সমস্যাৰ কথা কৈছিল। আৰু তাৰপিছত মহিলাগৰাকীয়ে আশ্বাস দিছিল আৰু মুখ্যমন্ত্ৰীৰ আশ্বাসৰ পাছতে এতিয়া মহিলাগৰাকীৰ কাষত উপস্থিত হৈছে অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ লগতে প্ৰশাসনৰ উচ্চপদস্থ বিষয়া। আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত মুখ্যমন্ত্ৰীৰ যি আশ্বাস, সেই আশ্বাস তেওঁ পূৰণ কৰিলে। মুখ্যমন্ত্ৰীয়ে যি প্ৰতিশ্ৰুতি দিছিল মহিলাগৰাকীক, সেই প্ৰতিশ্ৰুতি পূৰণ কৰিলে মুখ্যমন্ত্ৰী। আৰু মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতিৰ পাছতে এইদৰে দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষীকো ধন্যবাদ জ্ঞাপন কৰিছে। আৰু মৌচুমী দেৱ নামৰ এগৰাকী মহিলাই এতিয়া যি সময়ত কান্দি কান্দি মুখ্যমন্ত্ৰীক নিজৰ সমস্যাৰ কথা কৈছিল, আৰু তাৰপাছত তেওঁ দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষীৰ লগতে তেওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো ধন্যবাদ জ্ঞাপন কৰিছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে মহিলাগৰাকীয়ে ঘূৰাই পালে নিজৰ হেৰুৱা মাটি, দুই কথা মাটি ভূমাফিয়াই দখল কৰিছিল শিলচৰলৈ গৈছিল
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর সেই সময়ত মহিলাগুলাকে নিজের সমস্যার কথা কৈছিল মুখ্যমন্ত্রীর উচ্চরত কান্দনত ভাগি পড়েছিল মহিলাগুলাকে। আপনাদের সেই দৃশ্যাংশ পূর্বতে আপনাদের দেখিছে, ভাইরাল হয়ে পড়েছিল সেই ভিডিও। তারপরে আজি গিয়ে উপস্থিত হয়েছে আরক্ষীর উচ্চপদস্থ বিষয়ার প্রশাসনের উচ্চপদস্থ বিষয়া আর মুখ্যমন্ত্রী প্রতিশ্রুতি দিয়া প্রতিশ্রুতি পূরণ করেছে মহিলাগুলাকে মুখ্যমন্ত্রীক ধন্যবাদ জ্ঞাপন করেছে। আর সেই সন্দর্ভত মহিলাগুলাকে এনু কি কৈছে আমি শোনাবলে চেষ্টা করি। আমি মাননীয় মুখ্যমন্ত্রী স্যারের কাছে বিশেষভাবে আমি ধন্যবাদ জানাই যে আমি আমার এতদিন এতভাবে সাহায্য করছি। আর আমি কাছারি এসপি স্যারের কাছেও ধন্যবাদ জানাই, আর পুলিশ প্রশাসনের কাছেও আমি অনেকভাবে কৃতজ্ঞ এবং ধন্যবাদ জানাই যে আজকে আমি তারা সাহায্যে আমি এই জায়গাটা পাইছি ফিরিয়া। চুমকি বিশ্বাস আমার জায়গার মধ্যে আইয়া বইছে, মানে তাইনদের নশাদুল ইসলামে জায়গা দেখাইছেন যে এই জায়গাটা তাইনের, তাইন অনুযায়ী তাইন আমার জায়গাতে আইয়া গড় মানে আইয়া বইছে। উষা রায় আমার জায়গার মেয়েতে নিয়তি বিশ্বাস একজন, তাইনে আইয়া আমার জায়গা বইছুন। তাইনের দরুনতে বা আমরা সার উৎসবের দরুনতে আমরা এই জায়গাটা পাইছি। কত জায়গা? দুই হাটা জায়গা। কবে এটা দখল করছে? এটা তো তিন মাস হয়েছে, আমার জামাই অসুস্থ আসলাম, মেডিকেল আসলাম, এই সময় আইয়া তারা দখল করছে। মুখ্যমন্ত্রী সাক্ষাৎ করা সেই মহিলাগুলো আমি পুনৰ হে আপোনালোকক সেই ভিডিওটো দেখুৱাইছো। এয়া চাওক কিভাবে কান্দি কান্দি মুখ্যমন্ত্রীর ওচৰত নিজের সমস্যার কথা কৈছিল মহিলাগুলোকে। তেওঁৰ দুই কথা মাতি ভূ মাফিয়া দখল করা বলে অভিযোগ দিছিল মুখ্যমন্ত্রীর ওচৰত। আর তারপরে মুখ্যমন্ত্রীয়ে প্রতিশ্রুতি দিছিল যে মহিলাগুলোর যে সমস্যা সেই সমস্যা সমাধানের আশ্বাস দিয়া হয়েছিল মহিলাগুলোক মুখ্যমন্ত্রীর ফল। আর তারপরে এটা মুখ্যমন্ত্রীর নির্দেশত ঘুরাই পেলে মহিলাগুলোকে নিজের মাতি মুখ্যমন্ত্রী প্রতিশ্রুতি পূরণ করলে। আর আজি কিন্তু দেখবলে পাওয়া গেছে যে মহিলাগুলোর ওচৰত গিয়ে উপস্থিত হয়েছিল আরক্ষীর প্রশাসনের উচ্চপদস্থ বিষয়াও। আর অবশেষত মুখ্যমন্ত্রীর প্রতিশ্রুতিয়ে রক্ষা করলে এই মহিলাগুলোর দুই কথা মাতি। এক মিনিট, তুমি ফার্স্ট কান্দা কাটা বন্ধ করো, 2 মিনিট আমি অপেক্ষা করি।